सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। पूरा लगी गोसे पले खाबो पड़े म देखायसु अपना लोग को पानी गरम पड़ी आसे भात बना बोले एतु खाबो पड़े पानी तो हो गयो त्या भात साल दिसे त्या এইফালে একদম গুচি গৈছে ইয়াত চাহ বনাই দিছে এইটো এতিয়া চাহ খাবলৈ লৈছোঁ এতিয়া চাহ খাম এইফালে আহিছে মিখেল এইফালে আৰু দেখাইছোঁ ভিডিঅ'টো এইফালে চাওক ভিতৰ ফালে এইফালে চব্জি কি কি বনাই আছে আজি বাৰ্থডেৰ এয়া এইফালে কি এইখিনি জলকীয়া এইখিনি বিলাহী এইখিনি নহৰু আদাখিনি কি কি পিচি পিচি চাটনি বনাই দিছে আৰু এইফালে বাইদেউগৰাকী কি বনাই আছে চব ইয়াৰ লগাইছে আৰু এইফালে চোৱা এইফালে পুৰা নাচ গান গাই আছে এইটো আমাৰ ভাল লাগিল আৰু লাইট আৰু কমেণ্ট কৰিব এইফালে ফুলৰ ওপৰত লাইট লগাই দিছে পুৰা এইফালে চাব পাৰে এইফালে চাওক এইফালে চাওক এইফালে তৰাটো এইটোৰা তৰা আছে এই ওপৰত বাৰ্থডে কাৰণে মোৰ কেনেকৈ ডেকৰেশ্যন কৰিছে এইকেইটা মই দেখাই আছোঁ আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো ভাল লাগে যদি লাইক আৰু কমেণ্ট কৰিব और बीड़ी पिएंगे।